সুপ্রভাত বন্ধুসকল, আগন্তক নববৰ্ষৰ সকলো ৰাইজলৈ মোৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। 2024 বৰ্ষটো আপোনালোকৰ সুখ শান্তিভাৱে অতিবাহিত হওক, সুস্বাস্থ্য আৰু দীৰ্ঘায়ু কামনা কৰি সকলো ভিউৱাৰ্চ, সকলো অসমবাসী ৰাইজলৈ মোৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আজি মই বেলেগ এটা ভিডিঅ', মোৰ 2024 চনটো মই কেনেকৈ অতিবাহিত কৰিম, সৰু সৰু কিছুমান ক্ষুদ্ৰ ক্ষুদ্ৰ ব্যৱসায় লৈ আপোনালোকৰ আগত উপস্থাপন কৰিবলৈ মই আহিছোঁ। গতিকে ভিডিঅ'টো চাই কেনেকুৱা পায় জনাব, ভিডিঅ'টো চাই যদি ভাল পায় লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব, ধন্যবাদ। ইয়াতে নাখাই আছে, ড্ৰাই ফ্ৰিজ ইউজ কৰি আছোঁ মই। আপোনালোকে চাওক, 4 মাহ হৈছে পোৱালিকেইটা, এয়া একেটা একেজনী মাক হ'ল। এইটো দেখিছোঁ এইকেইটা আপোনাৰ 2 মাহ হৈছে, এজন দেখিছে, এজন চেলিঙত আছে। এইটো বিক্ৰী কৰিব লাগিব, এজনী আছে বিক্ৰী, আৰু 2 মাহৰ পিছত আপোনাৰ 10টা ওলাব। এয়া দেখিছে, এইকেইটা সৰু, 2 মাহ হৈছে। আৰু এইটো গঁৰালত আছে, এয়া আপোনাৰ সৰু আছে, দেখিছে 4টা, এইটো ডাঙৰ, 4 মাহ হৈছে, এইকেইটা 2 মাহ হৈছে। ধুনীয়াকৈ দানা খাই আছে পোৱালিকেইটাক। আচলতে ইটো গঁৰালত, সেইটো দেখিছে নহয়, ইটো গঁৰালত দানা দিয়া হয়, এইটো কাঠৰ গঁৰাল আছিলে, সাফল কৰি আপোনাৰ গাহৰিকেইটা এইফালে পাৰ হৈ আহে। দেখিছে এনেকৈ মই গাহৰি ফাৰ্মখন চলাই আছোঁ। গতিকে নৱবৰ্ষ বুলি আপোনাৰ ভিডিঅ' এটা আপলোড কৰিম বুলি ভাবিলোঁ, মইনো কেনেদৰে 2024 চনটো অতিবাহিত কৰিম। আৰু দেখুৱাই আছোঁ, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই যাওকচোন, 2024 বৰ্ষৰ মোৰ সৰু সৰু কিছুমান ক্ষুদ্ৰ ক্ষুদ্ৰ ব্যৱসায়ে মই আগবাঢ়ি যোৱা সংকল্প। এয়া মোৰ ক্ষুদ্ৰকৈ সৰুকৈ ব্ৰইলাৰ ফাৰ্ম এখন ঘৰতে আছে, আপোনাৰ 300 ব্ৰইলাৰ ধৰে। গতিকে বলকচোন ব্ৰইলাৰ ফাৰ্মৰ ভিতৰলৈ যাওঁ। মোৰ এতিয়া অলপমান ব্ৰইলাৰ আনি ৰাখিছোঁ, ঠাণ্ডা ছিজন কাৰণে বৰ বেছিকৈ অনা নাই, কমকৈ আনি থৈছোঁ, চাওঁচোন বলক। এয়া ফাৰ্মৰ ভিতৰলৈ সোমাই আহিলে দেখিছে ব্ৰইলাৰ আপোনাৰ আজি 26 দিন হৈছে, দেখিছে ধুনীয়াকৈ খাই বহি আছে। মই 100 আনিছিলোঁ, ইয়াত 100 পিচ আছে, 4-5 পিচমান অলৰেডি ডেড হৈছে। এয়া চাওক, মই গডৰেজৰ দানাটো ব্যৱহাৰ কৰি আছোঁ, দেখিছে মাঘৰ বিহুৰ আগত এয়া আপোনাৰ বিকিব পৰা হৈ যাব, বিহুলৈ ধুনীয়াকৈ হৈ যাব মানে। আৰু এইবছৰ নতুনকৈ সৰুকৈ ক্ষুদ্ৰ ব্যৱসায় এটা আৰম্ভ কৰিছোঁ, গতিকে বলকচোন দেখুৱাবলৈ কি ব্যৱসায় আপোনালোকে চাওক। এয়া দেখিছে মটৰচাইকেল 2 এখন আনি ঘৰতে ৰখা হৈছে বিক্ৰীৰ কাৰণে, দেখিছে বাজাজ প্লেটিনা, কাগজ পত্ৰ গোটেইকেইখনৰ আপডেট আছে। গতিকে কোনোবা যদি কাষ্টমাৰ থাকে মোৰ লগত যোগাযোগ কৰিব পাৰে। এয়া দেখিছে এখন বাজাজ প্লেটিনা 2011 মডেল, এইখন ষ্টাৰ চিটি, ২০১৫ মডেল, খুব কম দামতে বাইকখন মই বিক্ৰী কৰিম, বহুত লাভ মোক নালাগে, কিবা এটা থাকিলে হ'ল। গতিকে চাওক আপোনালোকে, এখন গাষ্ট মহেন্দ্ৰ আৰু এখন বাজাজ প্লিজাৰ, এখন 2015 মডেল, খুব কম মূল্যত আপোনালোকক বিক্ৰী কৰিম। গতিকে কোনোবা যদি ব্যক্তি থাকে আহিব। আৰু 2খনমান কিনি থোৱা আছে, মই ঘৰত ৰখা নাই, বেলেগ জেগাত আছে, গতিকে যোগাযোগ কৰিব। এইদৰে 2024 বৰ্ষটো মই সৰু সৰু ক্ষুদ্ৰ ক্ষুদ্ৰ ব্যৱসায়ে আগবাঢ়ি যোৱা সংকল্প লৈছোঁ। গতিকে ভিডিঅ'টো চাই যাওক আপোনালোকে, স্কিপ নকৰাকৈ মই দেখুৱাই গৈ আছোঁ। ফুলৰ নাৰ্চাৰীখনো লাহে লাহে আৰম্ভ কৰিম বুলি ভাবি আছোঁ, মনতে কি হয় নাজানো,
যদি বিক্রি বার্তা ঠিকই থাকে তো ফুলের নার্সারিখনো প্রথম কাস্টমার লাগিব, তারপরে আসলে নার্সারি বিক্রির উপর নির্ভর করে আপনার খুলব পৰা হব। দেখিছে দু এটা পুলি ঘরটা পচাই থাকা হয়েছিল কাটিং আনি।